নমস্কাৰ ফ্ৰেণ্ডছ, সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজত পুনৰবাৰ মই শ্বেয়াৰ কৰিব ওলাইছোঁ ফ্লিপকাৰ্টৰ প্ৰডাক্টসমূহৰ কিছুমান ৰিভিউ শ্বেয়াৰ কৰিব ওলাইছোঁ। আশা কৰোঁ আপোনালোকে আজি ভিডিঅ'টো চাই ভাল পাব বুলি। ফ্লিপকাৰ্টৰ পৰা মই কিছুমান প্ৰডাক্ট অৰ্ডাৰ কৰিছোঁ। অলপ তেনে এটা কৰি চাই যাওঁ প্ৰডাক্টসমূহ কেনেধৰণৰ পালোঁ। কিছুমান ভালো আহিছে, কিছুমান বেয়াও আহিছে, তাৰ বিষয়ে অলপ ক'ম। প্ৰথমতে দেখাব ওলাইছোঁ মই অৰ্ডাৰ কৰা প্ৰডাক্টসমূহৰ স্ক্ৰীনশ্বট এটা আপোনালোকৰ মাজলৈ দি দিছোঁ। প্ৰথমতে দেখাব ওলাইছোঁ মই এইখন ইণ্ডাকশ্যন যিখন মই অৰ্ডাৰ কৰিছিলোঁ ফ্লিপকাৰ্টৰ পৰা। সেইখন খুবেই ভাল লাগিছে, প্ৰডাক্টটো ধুনীয়াকৈ ৱৰ্ক কৰে। ইয়াত আপোনাৰ ষ্টীলৰ যিকোনো বৰ্তনত বনাব পাৰিব। ইয়াৰ অৰ্ডাৰ আপুনি ল'ব বিচাৰে তেনেহ'লে লিংক মই ডিছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে চেক কৰি প্ৰডাক্টসমূহ ল'ব পাৰিব। ধুনীয়া হয়, মই ইউজ কৰি বহুতেই ভাল পাইছোঁ, সেয়েহে আপোনালোকক জনাইছোঁ। তাৰ নেক্সট প্ৰডাক্টসমূহ হৈছে যিটো প্ৰডাক্ট অৰ্ডাৰ কৰিছোঁ সেয়া আছে এইটো ইণ্ডাকশ্যনতো ইউজ কৰিব পাৰি। মই তাৰ বাবে লৈছোঁ। প্ৰডাক্টটো পেকনৰে হয়, খুব ধুনীয়াকৈ ৱৰ্ক কৰে। পেকনৰে হয়, বহুত ভাল হয়। আৰু ইয়াৰ লগতে আহিছে এটা চচপেনো আহিছে, ইয়াৰ লগতে চাহ কাপ বনাব পৰা যাব ইণ্ডাকশ্যনখনত। মই সেইকাৰণে লৈ লৈছোঁ প্ৰডাক্টখন। লগতে এখন কেৰাহী নিচিনা আহিছে। কেৰাহীখন খুবেই ভাল হয়, মোৰ খুব ভাল লাগিছে। লগতে ইয়াৰ লগত খুবেই ভাল লাগিছে। আপোনালোকৰ যদি পচন্দ হৈছে প্ৰডাক্টসমূহ ল'ব পাৰিব। নেক্সট প্ৰডাক্টটো হৈছে পেগনৰে হয়, পেগনৰ নন ষ্টিক কুকৱেৰ হয়। নেক্সট প্ৰডাক্টটো অৰ্ডাৰ কৰিছিলোঁ পেগন নন ষ্টিক কুকৱেৰ। এনেধৰণে বহুত ধুনীয়া আহিছে, ল'ব পাৰে। আপোনালোকৰ ভাল লাগিলে ল'ব পাৰিব প্ৰডাক্টসমূহ ব্যৱহাৰ। লগতে এখন পেনো আহিছে, খুবেই ভাল আহিছে পেনখনো। এখন পেন, এখন আচলতে টাৱা হয়। এখন পেন আছে, এখন বাৰু মই ইউজ কৰিলোঁ, খুবেই ভাল হয়, ধুনীয়া ৱৰ্ক কৰে। সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। এখনৰ কোৱালিটিটো বৰ মই ভাল পোৱা নাই বাৰু। চাই ল'ব পাৰে, চাৰিখন আছে, এখন এনেধৰণে আহিছে। নেক্সট প্ৰডাক্টটো হৈছে পেকনৰ ফ্লাস্ক অৰ্ডাৰ কৰিছিলোঁ, যিটো বৰ ভাল নাহিল। ফ্লাস্কটো পূৰা 24 ঘণ্টা বুলি লিখা আছে, কিন্তু ইয়াত মই গৰম পানী ৰাখি থৈছোঁ। খুব বেছি 5 ঘণ্টামানহে গৰম হৈ থাকে, সেই সময়খিনি চেঁচা পৰি যায়। সেইকাৰণে এইটো অলপ ভাল নাহিল। যদি আপোনালোকে ল'ব বিচাৰে তেনেহ'লে খুব বেছি ইয়াত 5 ঘণ্টামানৰ কাৰণেহে গৰম পানী হৈ থাকে বুলি মই পাইছোঁ। বেছি সময়লৈকে বৰ ভাল নাহিলে, বৰ ভাল নহ'লে। নেক্সট প্ৰডাক্টটো হৈছে ষ্টীল লাইনৰ কেইটামান বৰ্তন অৰ্ডাৰ কৰিছিলোঁ। কোৱালিটি বহুত ভাল আহিছে বৰ্তনকেইটা। অৰ্ডাৰ দিছিলোঁ ইণ্ডাকশ্যনতো ইউজ কৰিব পাৰে আপুনি। এনেধৰণৰ 4টা আহিছে, এনেধৰণৰ। এইটো চবতছে ডাঙৰটো হয়। এইটো এটা আহিছে এনেধৰণৰ, এইটো এটা আহিছে সৰুটো, কিমান সৰু আৰু। নেক্সট প্ৰডাক্ট আছে, মই কিছুমান হেতা অৰ্ডাৰ দিছোঁ ষ্টীলৰ বাউলকেইটাৰ লগত যাতে খানা ছাৰ্ভ কৰিব পাৰোঁ। সেইকাৰণে অৰ্ডাৰ কৰিছোঁ, খুবেই ভাল লাগিছে। সৰু হয় বাৰু হেতাকেইখন, কিন্তু বহুতেই ভাল হয়, ভাল লাগিছে। যদি ভাল লাগে আপুনি অৰ্ডাৰ কৰিব পাৰে। এয়াই আছিলে ফ্লিপকাৰ্টৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি। আকৌ লগ পাম নেক্সট এটা ভিডিঅ'।